Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো ক্লাস 9 or chapter number 7 আমি কৰি আছো motion. So motion আমি lesson number 2 পিতে পঢ়ি আছো average speed and average velocity ওপৰত। তো দুইটাৰ মাজৰ যোনটো ডিফাৰেন্সটো আছে এইটোৰ ওপৰতো আমি অলৰেডি ভালদৰে ডিসকাশন কৰি থৈছো। তো আমি আমাৰ কনসেপ্টটো ভালদৰে ক্লিয়াৰ কৰিব কাৰণে আজি কি কৰিম কেইটামান প্ৰেক্টিস প্ৰবলেম সলভ কৰিম on average velocity and speed in one direction. তো word problems আমি কৰিম। So let us begin. So here the first question দিছে যে Megan walks 1100 meter to the left in 330 second. এতিয়া let's say এটো হৈছে আমাৰ number line. Okay, তো এতিয়াতে আছে আমাৰ 0 বুজিবলৈ ইজি হ'ব তো লেফট সাইডে গৈছে তো এটো হৈছে লেফট সাইডে তো let's say এই অৰিজিনৰ পৰা এই পইণ্ট A লৈ আহিলে আৰু কিমান ট্ৰেভেল কৰিলে আহোঁতে 1100 মিটাৰ ট্ৰেভেল কৰিলে আৰু কিমান টাইম লাগিলে 330 seconds times লাগিছে ইমান টাইম লাগিছে আমাক কৈছে what was her average speed in meter per second তো meter per second ৰ average speed কি হ'ব round the answer to two significant digits okay এতিয়া আমি জানো স্পিডৰ ফৰ্মুলা কি হয় average speed so average wordটো আমি এটা বস্তু মনত ৰাখিলে average speedটো কেলে আমি ইউজ কৰো জেনেৰেলি আমি স্পিডে কওঁ average হয় যেতিয়া আমি আমাৰ যোনটো জাস্ট ওচৰে পাজৰে ভ্যালুটো লাগে যোনটো আমাৰ একচুৱেল জাৰ্নিটো যোনটো আমাৰ স্পিড থাকিবতো আমি এক্সাক্টলি সব পইণ্টতে আমি নকওঁ আমি কওঁ যে এটা এভাৰেজ মানে বোলে ইয়াৰ ওচৰে পাজৰে আছে তো যোনটো আমি এতিয়া কেলকুলেট কৰি ল'ম তো আমি জানো এভাৰেজ স্পিড কি হৈছে টোটেল ডিষ্টেঞ্চ ডিভাইডেড বাই টোটেল টাইম ঠিক আছে এতিয়া টোটেল ডিষ্টেঞ্চ আছে আমাৰ 1100 মিটাৰ্ছ আমি মিটাৰ্ছটো লিখি দিম ডিভাইডেড বাই টাইম আছে আমাৰ 330 ছেকেণ্ডছ এতিয়া এটা কাম কৰোঁ আমি বেষ্ট আমি কেলকুলেটৰ ইউজ কৰোঁ তো আমাক লাগিব 1100 divided by 330 এবাৰ চাইডো সব ঠিকে থাকে আছে তো 1100 divided by 330 okay 1100 divided by 330 সব ঠিকে আছে okay তো এতিয়া এটোক আমি ক্যালকুলেট কৰি চাওঁ ক্যালকুলেট কৰিলে আমি পাওঁ 3.33333 এনেকৈ বহুতখিনি ভ্যালু পাইছোঁ তো এটো দিছে আমাক 3.33 এনেকৈ এটো গৈ থাকিব ডট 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 এটো 3.333 গৈ থাকিব আৰু ইয়াৰ ইউনিটটো কি হ'ব মিটাৰ পাৰ সেকেন্ড আহিব তো অলৰেডি ইয়াতে মিটাৰ পাৰ সেকেন্ড দিয়া আছে তো তাৰ মানে আমাৰ আনসাৰ কি হ'ব 3.3 ডট ডটত আমি লিখিব নালাগে ইয়াতে কৈছে টু সিগনিফিকেন্ট ডিজিট তো টু সিগনিফিকেন্ট ডিজিট দিছে তো আমি ইয়াতে আনসাৰ দিম 3.3 ওকে এতিয়া আমি যাওঁ নেক্সট কোৱেশ্চনটো লৈ So next question to this is the Grant sprints 50 meter to the right with an average velocity of 3.0 meter per second. How many seconds did Grant sprint? Okay. So yate amar ase number line to etu hogol amar 0 বা origin point. এতিয়া কৈছে হি স্প্ৰিণ্ট কৰিলে মানে পটাপট দৌৰিলে কিমান 50 মিটাৰ দৌৰিলে কোনটো ডাইৰেকশ্যনত ৰাইট এতিয়া ডাইৰেকশ্যন দিছে সেইকাৰণে বহুত ইম্পৰ্টেণ্ট হয় ডাইৰেকশ্যন কিয় দিছে বিকজ ইয়াতে এভাৰেজ ভেলচিটি দিয়া আছে এভাৰেজ ভেলচিটি মানে কি ভেলচিটিত সদায় আমাৰ ডাইৰেকশ্যন লাগে তো সেইকাৰণে আমাক কৈছে যে 0 পৰা ৰাইট ডাইৰেকশ্যনত লেটছ চে পইণ্ট এ এইটোলৈকে কিমান মিটাৰ ট্ৰেভেল কৰিলে 50 মিটাৰ ট্ৰেভেল কৰিলে আৰু এইটো ট্ৰেভেল কৰাৰ সময়ত তাৰ ভেলচিটি ভি কিমান আছে 3.0 মিটাৰ per second আছিলে তাৰ ভেলচিটি আমাক কৈছে যে কিমান সময় লাগিল হাউ মেনি সেকেন্ডস ডিড গ্ৰাউণ্ড স্পিড তো এতিয়াৰ কাৰণে আমাক কি লাগিব ভেলচিটি ফৰ্মুলা লাগিব সো ভেলচিটি ফৰ্মুলা হৈছে ডিসপ্লেসমেন্ট ডিভাইডেড বাই টাইম টেকেন এতিয়া ভেলচিটি দিয়া আছে আমাৰ 3.0 মিটাৰ পাৰ সেকেন্ড ইফালে আমাৰ ডিসপ্লেসমেন্টটো দিয়া আছে 50 মিটাৰ ইফালে দিয়া আছে আমাৰ 50 মিটাৰ ডিভাইডেড বাই টাইমটো আমি নাজানো ওলাব লাগে তো এতিয়া যেতিয়া আমি এটো ক্যালকুলেটৰ বহাম তো ক্যালকুলেটৰ বহা আগতে আমি এটো এৰেঞ্জ কৰিলো টি আমি লৈ গলো লেফট সাইডে এফালে থাকিল আমাৰ 50 মিটাৰ ডিভাইডেড বাই থাকিল আমাৰ 3.0 মিটাৰ পাৰ সেকেন্ড এতিয়া 50 ডিভাইডেড বাই 3.0 এটো আমি ক্যালকুলেটৰ ইউজ কৰিব লাগিব সো ইয়াতে আমি ক্যালকুলেটৰ ইউজ কৰিলো আমাক লাগে 50 ডিভাইডেড বাই 3.0 ওকে তো আহিব 16.66666 এটো আহি থাকিব তো তাৰমানে আমাৰ আনসাৰ আহিব 16.6 bar ঠিক আছে bar আহিব এতিয়া এটা বস্তু চোৱা মিটাৰ এণ্ড মিটাৰ কেনসেল হৈ গ'ল যেতে ইয়াতে বাই এস মানে ডিভাইডেড বাই এস আছে তো এটো যেতিয়া নিউমাৰেটৰ যাব এটো সিম্পলি এস হৈ যাব সেকেন্ড হৈ যাব তো আমাক আমি জানো টাইমৰটো ইউনিট সেকেন্ড হয় তো আমি পাইছো 16.6 bar মানে 16.66666 এনেকা কৈ থাকিব এতিয়া কোৱেশ্চনত কি দিছে ইয়াতে কোৱেশ্চনত কৈছে যে ৰাউণ্ড দি আনসাৰটো টু সিগনিফিকেন্ট ডিজিট এটা ৰাউণ্ডিং কৰিব দিছে তো আমি পাইছো 16.6 তো এটা কাম কৰো ইয়াতে কুটো একসেপ্ট কৰে 16.6 ক আমাক দুটা সিগনিফিকেন্ট ল'ব দিছে তো ইয়াতে তো তিনটা সিগনিফিকেন্ট আছে তো আমি ৰাউণ্ড অফ কৰিব লাগিব যেহেতু এটো 6 হয় তো এটো আমি ৰাউণ্ড অফ কৰি পেলাই 17 কৰি দিও আমি 17
ওকে তো তাৰমানে তাৰ টোটেল গ্ৰাউণ্ডৰ স্প্ৰিণ্ট কৰোঁতে 0 পৰা পইণ্ট লৈ 50 মিটাৰ কভাৰ কৰিব লাগিল 50 মিটাৰ কভাৰ কৰিব এই ভেলচিটি 3.0 মিটাৰ পাৰ ছেকেণ্ড ভেলচিটি যদি কৰে তেনেহ'লে তাক টোটেল টাইম লাগিব 17 ছেকেণ্ডছ অ'কে এতিয়া আমি যাওঁ নেক্সট কুৱেশ্যনটো লৈ A wild beast runs with an average speed of 4.0 meter per second for 15 seconds. তো এটা wild beast হৈছে এটা ধৰণৰ এনিমেল হয় তো এই এনিমেলটোৱে ইয়াৰ এভাৰেজ স্পীডটো দিয়া আছে এভাৰেজ স্পীড তো এভাৰেজ স্পীডৰ ভ্যালু দিয়া আছে 4.0 মিটাৰ পাৰ ছেকেণ্ড ফৰ 15 ছেকেণ্ড তো এভাৰেজ স্পীডৰ ফৰ্মুলা কি হৈছিলে ডিষ্টেন্স বাই টাইম টোটেল ডিষ্টেন্স বাই টোটেল টাইম টেকেন এভাৰেজ স্পীড দিয়া আছে 4.0 মিটাৰ্ছ পাৰ ছেকেণ্ড ডিষ্টেন্স আমি নাজানো ডিষ্টেন্সটো থাকক টাইমটো দিয়া আছে আমাৰ 15 ছেকেণ্ডছ তো আমাক কৈছে ডিষ্টেন্স কিমান ট্ৰেভেল কৰিছে ইন মিটাৰ্ছ তো ডি ওলাবৰ কাৰণে কি দুইটাকে ক্ৰছ মাল্টিপ্লাই কৰি দিম চ' 4.0 মিটাৰ পাৰ ছেকেণ্ড থাকিব ইফালে আৰু ক্ৰছ মাল্টিপ্লাই হ'ব 15 ছেকেণ্ডছত 6 ছেকেণ্ড গুচি গ'ল চ' 4 ইনটু 15 হৈ গ'ল আমাৰ কিমান 60 মিটাৰ্ছ হৈ যাব আৰু যিহেতু আমাক ইয়াতে 2 ছিগনিফিকেঞ্চ ফিগাৰ কৈছে তো আমি আনচাৰ লিখি দিম ইয়াতে 60 মিটাৰ্ছ ইয়াতে আমি 60 মিটাৰ্ছ কৰি দিওঁ Okay, এতিয়া আমি যাওঁ নেক্সট কুৱেশ্যনটো লৈ ঠিক আছে এতিয়া লেব্ৰন বাইকছ 800 মিটাৰ টু দ্য লেফ্ট ইন 25 ছেকেণ্ডছ অ'কে এগেইন আমি কি কৰিম যিহেতু ইয়াতে আমাক লেফ্ট ৰাইটৰ কথা কৈছে তো বেষ্ট হৈছে আমি কি কৰিম এটা নাম্বাৰ লাইন লৈ ল'ম তো ইয়াতে আমাৰ অৰিজিন পইণ্ট 0টো দিওঁ ই কৈছে যে এবাৰ লেফ্ট ছাইডে গ'ল লেফ্ট ছাইডে যোৱা মানে কি এইখিনিৰ পৰা যদি আৰম্ভ কৰে তেনেহ'লে পইণ্ট এ যোনটো আমাৰ ফাইনেল পইণ্ট হৈছে এইখিনিৰ পৰা এইখিনিলৈ আহিবলৈ কাৰণে সি কিমান ডিষ্টেঞ্চ কভাৰ কৰিলে লেটছ চে 800 মিটাৰ কভাৰ কৰিলে এইখিনিৰ পৰা এইখিনিলৈ আহিবলৈ কাৰণে লেফ্ট ছাইডলৈ যাবৰ কাৰণে আৰু তাৰ কিমান টাইম লাগিলে টোটেল তাৰ টাইম লাগিলে 25 ছেকেণ্ডছ এতিয়া আমাক সুধিছে হোৱাট ইজ হিজ এভাৰেজ ভেলচিটি এতিয়া এভাৰেজ ভেলচিটি ফৰ্মুলা কি হয় এগেইন এভাৰেজ ভেলচিটি যদি আমি কৰোঁ এভাৰেজ ভেলচিটি ফৰ্মুলা হ'ব টোটেল ডিছপ্লেচমেণ্ট বাই টাইম টেকেন ৰাইট টোটেল ডিছপ্লেচমেণ্ট বাই টাইম টেকেন আৰু আমাক এভাৰেজ ভেলচিটি এতিয়া ডিছপ্লেচমেণ্ট কি হয় ডিছপ্লেচমেণ্ট যদি আমি চিম্পলি 800 মিটাৰ বুলি কওঁ সেইটো কিন্তু ডিষ্টেঞ্চ হৈ যাব বিকজ 0 পৰা এ লৈ 800 মিটাৰ হয় তো এতিয়া আমি যদি ক'ব যাওঁ যে ইয়াৰ ডিছপ্লেচমেণ্টটো কি হ'ব আমি ক'ব লাগিব 800 মিটাৰ কোনটো ডিৰেকশ্যন লেফ্ট ডিৰেকশ্যন তো আমি ডিছপ্লেচমেণ্টৰ কেছত সদায় ডিৰেকশ্যনটোও ক'ব লাগিব নম্বৰৰ লগত ডিভাইডেড বাই টাইম কিমান লাগিলে 25 ছেকেণ্ডছ লাগিলে তো এতিয়া আমি 800 এই নম্বৰকেইটাক ডিভাইড কৰি লওঁ তো তাৰ কাৰণে আমি কেলকুলেটৰৰ সহায় লৈ লওঁ তো ইয়াতে আমাক কি লাগে আমাক লাগিব 800 ডিভাইডেড বাই 25 কিমান আহিছে 32 আহিছে অ'কে ঠিক আছে আহিছে ইকুৱেলছ টু 32 মিটাৰ পাৰ ছেকেণ্ড লেফ্ট এইটো হৈছে আমাৰ এভাৰেজ ভেলচিটি এতিয়া আমি যদি চাওঁ ৰাউণ্ড দা আনচাৰটো 2 ছিগনিফিকেণ্ট দিছে ঠিক আছে 32 মিটাৰ পাৰ ছেকেণ্ড বাট ইয়াতেতো লেফ্ট ৰাইটৰ কথা একো লিখাই নাই প্ৰব্লেম হৈ গ'ল নহয় এতিয়া আমি লেফ্ট ৰাইট আকৌ ইয়াতে কেনেকৈ লিখিম ইয়াতে 32 লেফ্ট বুলি কৈ যদি লগে নলওঁ কাৰণ ইয়াতে আমি খালি নিউমেৰিকেল ভেলুৱে ল'ব পাৰোঁ চ' এতিয়া এটা বস্তু যদি চোৱা যায় যে আনচাৰ ইউজিং এ কোঅৰ্ডিনেট ছিষ্টেম ৱেৰ ৰাইট ৱৰ্ড ইজ পজিটিভ তো তাৰমানে কৈছে যদি আমি ৰাইট ডাইৰেকশ্যনটোক পজিটিভ বুলি কৈ ধৰোঁ তেনেহ'লেতো অট'মেটিকেলি আমাৰ লেফ্ট ডাইৰেকশ্যনৰ চব বস্তুবোৰ নেগেটিভ হৈ যাব আৰু যিহেতু আমাৰ চব লেফ্ট বুলি কৈ অলৰেডি কৈ থৈছে তো এইটোৰ আনচাৰ কি আহিব লাগিব -32 যদি আমি কৈ দিওঁ চিম্পলি তেতিয়া এই লেফ্টটো নক'লে হৈ যাব ঠিক আছে মই এতিয়াতো প্লাছ লিখি লওঁ অৰ ইয়াৰ আনচাৰটো যোনটো হ'ব -32 মিটাৰ্ছ পাৰ ছেকেণ্ড হ'ব ঠিক আছে এই মাইনাছটোৱে এইটোৱে কৈ আছে যে এই লেব্ৰনৰ ডিৰেকশ্যনটো হৈছে ইন দ্য লেফ্ট ডাইৰেকশ্যন তো তাৰমানে আমাৰ যোনটো ফাইনেল আনচাৰ আহিব সেইটো চিম্পলি 32 লিখি দিলে ভুল হৈ যাব ইয়াতে আমি লিখিব লাগিব -32 মিটাৰ্ছ পাৰ ছেকেণ্ড ঠিক আছে তো এইটোৱে আছিলে আমাৰ আজিৰ ছেশ্যনটো য'ত আমি এভাৰেজ স্পীড এণ্ড এভাৰেজ ভেলচিটিৰ ওপৰত ডিছকাছ কৰিলোঁ তো আমাৰ ছেশ্যনটো আজি আমি এইখিনিতে সমাপ্ত কৰিলোঁ তো আই হোপ এতিয়া বস্তুবোৰ ক্লিয়াৰ হৈ গ'ল যে এভাৰেজ ভেলচিটি আৰু স্পীড যদি আমাৰ এটা ওৱান ডাইমেনশ্যনেল ছিষ্টেম এটা দিয়ে ওৱান ডাইমেনশ্যনেল এটা নাম্বাৰ লাইনত দিয়ে তেনেহ'লে এইটো আমি কেনেকৈ কেলকুলেট কৰি উলিয়াব পাৰোঁ চ' চি ইউ ইন দ্য নেক্সট ছেশ্যন থেংক ইউ